দাদা আহিছে আহক ক্রকসবোৰ কেনেকে আমি কম দামত পাই ফেন এখন ললো বাজাজৰ সোমাই যাম চাম কি আছে যি লাগে সব পাব ইয়াত ককছ আছে একদম ভেরাইটিজ ককছ আপোনাৰ যেনেকুৱা লাগে 50% ডিস্কাউণ্ট বুলি কৈছে দাম কিমান কিমান মোক সব সুধি আছোঁ জোতা আছে দেখিছে আপোনালোকে এইফালে চেণ্ডেলবোৰ আছে এইবোৰ সব বেন হয় ন সব বেন হয় মই আপোনাক কৈ আছোঁ দেখাই আছোঁ প্ৰথম কি বস্তু আছে এপাক দেখাই দিছোঁ ইলেক্ট্ৰনিক যি লাগে আপোনাৰ এইফালে আছে ফ্ৰিজ ৱাশ্বিং মেচিন এ চি সব আছে দেখিছে আপোনালোকে মিক্সাৰ আছে সব আছে ইষ্ট্ৰি হেলমেট লাগে এইফালে হটকেছ লাগে যি লাগে সব আছে গোটেইখিনি দেখিছে খালি মই দামবোৰ সুধি আছোঁ আপোনালোকে প্ৰথম বস্তুবোৰ দেখাই দিছোঁ বেগ লাগে ছোৱালী মানুহৰ বেগ সকলোখিনি ব্ৰেণ্ড দাদা আহিছে আহক ক্ৰকছবোৰ কেনেকে ফিফটি পাৰ্চেণ্ট আহিব ন ডিছকাউণ্ট মানে মই যদি এইযোৰ লওঁ এতিয়া দাম কিমান হ'ব বাইশ টকাত পাই যাম বঢ়িয়া আৰু এইফালে আছে জোতাবোৰ মানে সেইকেইটা বস্তু 30% ডিস্কাউণ্ট বাকীকেইটা 50% কক শ্লিপাৰো আছে সকলোখিনি আছে দেখিছে এইফালে ইলেকট্ৰনিক বস্তুসমূহ আছে ফেনবোৰ আছে ফেনবোৰ একেই ডিস্কাউণ্ট 40% ডিস্কাউণ্ট আহে আৰু এইফালে আছে বেগবোৰ ছোৱালী মানুহৰ বেগ যেতিয়া পূজা আহি আছে বেগবোৰ খুব কিনিব ৰাইজে বেগবোৰ দাম কেনেকে এইবোৰ সকলোবোৰ ব্ৰেণ্ড হয় লেভি ন হয় ধুনীয়া ধুনীয়া বেগবোৰ এটা উলিয়াইছো এইটো চাওক চব ফুল লেডাৰ হয় মজা আৰু এইবোৰ ফেনসমূহ আছে ফেনবোৰ দাম কেনেকে ফেন চব ব্ৰেণ্ডৰ পোৱা যাব আচ্ছা আজি আমাক ফেন এখন দৰকাৰ হৈছে আজিও আমি ফেন এখন লৈ যাম কিমান কিমানত কিনিছো সকলোখিনি কম চশমা আছে ব্ৰেণ্ডৰ চব আৰু এইবোৰ আছে আমাৰ কুকাৰ চুকাৰবোৰ আছে এইবোৰ দাম কেনেকে মিল্টনৰ চব ন মিল্টনৰ ডিস্কাউণ্ট বাকীবোৰ অঁ মানে 50 তলত থাকিব আৰু মানে 20-40-50 এনেকে থাকিব ঠিক আছে আৰু এইফালে আছে মিক্সি ডিস্কাউণ্ট আছে ন পূজা বুলি কিবা আৰু বেছি ডিস্কাউণ্ট হ'ব নি পাতিম বাৰু ছাৰ পাতিম আৰু এইফালে এ চি আছে এ চি কি কি ব্ৰেণ্ডৰ আছে হয় এ চিবোৰ চাগে ডিস্কাউণ্ট হৈ যাব ৱাশ্বিং মেচিন হয় এইবোৰ চব কি ধুনীয়া ধুনীয়া ৱাশ্বিং মেচিন আপোনালোকে লগ আহক যিহেতু নামতে আছে ডিস্কাউণ্ট মাৰ্কেট ডিস্কাউণ্ট হ'বই মোৰ মই বোধ কৰোঁ গোটেই যোৰহাটৰ ভিতৰত ইমান কমত পোৱা ক'তো নাই চাগে মোৰ মতে আৰু কি কি পোৱা যায় আপোনালোকৰ এইফালে যাওঁ বোলক এইফালে যাওঁ বোলক মানে সেয়াত এখন ঘৰৰ সকলোখিনি বস্তু পোৱা যাব এইবোৰ ছাউণ্ড ছিষ্টেম আছে ছাউণ্ড ছিষ্টেমো একেই ডিস্কাউণ্ট পাব বঢ়িয়া এইবোৰ ডাঙৰ এইবোৰ যে লৈ যাব পাৰি ন কেৰি কৰিব পাৰি হয় এইবাৰ কি আছে এইফালে পেণ্ট পেণ্ট কি কি ব্ৰেণ্ডৰ আছে ইয়াত আচ্ছা আচ্ছা বহুত কম
পেন এটা খুলিম দে জিন্স জিন্স এটা কি গম না পাম খুলক শুন অকমান ভাল পেন এটা কিমান আছে এম আর পি নশ নিরানব্বই টাকা দাম কিমান আহিব এটা তিনশ টাকাত আহি যাব নশ নিরানব্বই টাকা এম আর পি আছে পাব তিনশ টাকাত বেলেগত কতো নাপায় আহক ডিসকাউন্ট মার্কেট সব আছে আর এফালে ছোৱালী মানুহ কিবা দেখিছিল হয় এইবোৰ সব জিন্স জেন্স হয় হয় ভণ্টি বুলি কৈছোঁ ভণ্টি আছে আৰু দেখুৱা কিবা যোৰ এযোৰ দেখুৱাচোন কম দামত দেই বেছি ফ্রক পাই যায় ন ফ্রক তো খুলি দেখুন ফ্রক মানে এটা ডাঙর আর সব সাইজে পাই যাব আচ্ছা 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 আর এফালে সিঙ্গল কুর্তিবো আছে টু ফিফটি দেখো একদম কম দাম টু ফিফটি দেখো এটার দাম টু ফিফটি পিওর কটন টু ফিফটি ন এটো কটন হয় এবার ব্র্যান্ডের হয় সব আচ্ছা আচ্ছা ঠিক আছে এনেকৈ কিমান দেখা দেখিম আপোনালোকে দেখা দেখিলে শেষ নহ'ব বহুতো আছে আপোনালোক আহক আৰু এই বাই ভণ্টিহঁত আছে বাইদেউ ভণ্টি চব আহিছে আৰু মুখত ভণ্টিহঁত আছে ভণ্টিহঁতৰ পৰা চাই দিব ল'ব আপোনালোকে বাৰু ঠিক আছে থেংক ইউ এই আৰু বহুত গোটেইখিনি বস্তু মই দেখাবলৈ চেষ্টা কৰিলোঁ চাওক আপোনালোকে বোলে জোতা আছে ফৰ্মেল জোতাসমূহ আছে ফৰ্মেল জোতাও কাৰোবাক লাগিলে আহিব পাৰে খালি সকলোখিনি ব্ৰেণ্ডৰ আৰু সৰু ছোৱালী খেলা বস্তু আছে সৰু ল'ৰা ছোৱালী খেলা বস্তু আছে খেলা বস্তু চব পোৱা যাব ন ইয়াতে এইবোৰ গাড়ী মোৰ আছে পূজা যিহেতু আহি আছে পূজালৈ আহিব আৰু পূজালৈ চাগে মোৰ গোটেই আৰু ডিস্কাউণ্ট দিব চাগে এয়া সত্তা ঢেকেৰি আছে আমাৰ দাদা দাদা নমস্কাৰ আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ বস্তুখিনি মই চব দেখালোৱে খুব ভাল লাগিছে মই আৰু এটা কথা সুধিব বিচাৰিছোঁ আপুনি হোলচেলো হয় নেকি আপোনালোকৰ হয় মানে হোলচেল মানুহ যদি কোনোবা ইয়াৰ পানী বিকিব পাৰিব অঁ বিকিব পাৰিব আৰু পূজা আহি আছে যিহেতু পূজাত কিবা কেনেদৰে কিবা ডিস্কাউণ্ট হ'ব নেকি মানে পূজাৰ ওপৰত ডিস্কাউণ্টটো চলি আছে এতিয়াও চলি আছে চলি আছে কিবা স্পেচিয়েল হ'লে আমি চাই দিম আচ্ছা আচ্ছা দাদাকে লগ কৰিলে হ'ল আৰু আমাৰ ভিডিঅ' চাই যদি কোনোবাই আহে কিবা পাব নেকি কিবা ডিস্কাউণ্ট পাব নেকি মানে ডিস্কাউণ্টটো এনেই চলি আছে চলি আছে কিবা এটা চাই দিব এক্সট্ৰা কৰিব পাৰিম আমি কৰি দিম অঁ কৰি দিব সেইকাৰণে আমাৰ ভিডিঅ' চোৱা চাই অহা বুলি ক'লে আপোনালোকে আৰু ডিস্কাউণ্ট পাব আমি আজি কম দামত পাই ফেন এখন ল'লোঁ বাজাজৰ আহক ভিডিঅ' কৰাৰ কাৰণে আমাক কম কম কৰি দিছে আপোনালোকেও আমাৰ ভিডিঅ' চোৱা চাই অহা বুলি ক'ব কমতে পাই যাব আৰু আজি ভিডিঅ' এইটোৱে আছিলে ফেন এখন কিনিবলৈ আহিলোঁ সেইকাৰণে ভিডিঅ' এটা বনালোঁ যদি ভাল পাইছে লাইক কৰি দিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যদি ফেচবুকত চাই আছে পেজখন ফ'ল' কৰি দিব যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই জয় অসম ফিয়াৰলেছ
ফেলে।